এনেকুৱা ধুনীয়া নহয়, বিৰাট ধুনীয়া, বিৰাট বিৰাট ধুনীয়া কোনো খাব খাব দেই, দুপুটা খাব নোৱাৰি আপুনি ভাল এটা কথা খুৱাব পাৰিলোঁ আৰু যোৱা আগত, এতিয়া গাহৰি ল'ব লাগিব, আজি একাই শেষ কৰিবলৈ বৰ্তমানে বৰ বস্তু আনি যাব লৈ যদি একদম হৈ গ'ল সাতাইশ কিলোমিটাৰমান মই চাইকেল চলাইছোঁ এতিয়া, মোক নি বিৰাট ভাল লাগিছে, পিছত মানে এই জীৱনত আৰু খাবলৈ মন নাই, ইমান খাই দিছোঁ খাওয়া।